নমস্কাৰ ৰাইজ আপোনালোক সকলোলৈকে মোৰ ফালৰ পৰা ৰঙালী বিহুৰ লগতে অসমীয়া নৱবৰ্ষৰ বহুত বেছি শুভেচ্ছা থাকিলে যিহেতু আজি এক বহাগ আৰু এক বহাগৰ দিনা প্ৰত্যেক বছৰে আমাৰ গাঁৱত বিহু আদৰিবলৈ বুলি সকলো ওলাই যায় আৰু আজিও ওলাই আহিছে গাঁৱৰ ডেকা বুঢ়াৰ পৰা আদি কৰি সকলো ওলাই আহিছে ৰঙালীক আৰু অসমীয়া নৱবৰ্ষক আদৰিবৰ কাৰণে আৰু এইফালে আমাৰ গাঁৱৰ এশ পাঁচ বছৰীয়া ককাজনে পতাকা উত্তোলন কৰিলে আমাৰ গাঁৱত প্ৰত্যেক বছৰে গাঁৱৰ আটাইতকৈ বয়োজ্যেষ্ঠজনকে পতাকাখন উত্তোলন কৰিবলৈ দিয়া হয় তাৰপিছতে আমি ওলাই গ'লো ইয়াৰ বিহু আদৰিবলৈ বুলি গাঁৱৰ ইটো মূৰৰ পৰা সিটো মূৰলৈ আমাৰ শোভাযাত্ৰা হয় আৰু বহুত বেছি ভাগৰ লাগিলে একদম বিহু নাচি গোটেই ৰাস্তাতে আৰু আপোনালোকৰ কাৰণে এটা মই লং ভিডিঅ' আপলোড কৰিছো ইউটিউবতো আপলোড কৰিছো ফেচবুক পেজতো আপলোড কৰিছো আপোনালোকে নোচোৱে নাথাকে আবেলি আকৌ বাবু দাদা বৌ ভনীবাহঁতো আহিছিলে বিহু খাবলৈ বুলি আৰু এইফালে আইতাকো অকণমান সেৱা জনাই গ'ল বিহু বুলি যিহেতু সন্ধিয়া নামঘৰ গুণামলা হৈছিল তাৰ পৰা ঘৰলৈ আহি আছো আৰু আপোনালোকে ৰখি থাকিব নালাগে জল্দি জল্দি লং ভিডিঅ'টো চাওক গৈ আজিলৈ আহিছো বা